नमस्कार छात्र छात्री पुनः एक नतुन भिडिओ स्वागत जानसो मिन्टू आसाम टेक्निकल यूट्यूब चेनेल तो छात्र छात्री सूखबर लैसूँ 2021 बर्ष मेट्रिक परीक्षार तारीख घोषणा करते रुटीनखनो आही गल तो छात्र छात्री भिडिओटर जरिए जानव पारे 2021 बर्ष हबलगिया मेट्रिक परीक्षा तो केनेधरणे पता हम लगते एबार किमान नम्बर हम लोग कौन तारिखर पर कौन तो सब्जेक्ट आसे এই ভিডিওটির জৰিয়তে সকলোখিনি জানিব পাৰিব ছাত্ৰ-ছাত্ৰীসকলে তো ছাত্ৰ-ছাত্ৰীসকল তোমালোকে এই ভিডিওটি প্ৰথমৰ পৰা একলকে অতি মনোযোগেৰে শুনি থাকিবা আৰু অতি মনোযোগেৰে তোমালোকে চাই থাকিবা তেতিয়াহে তোমালোকে গোটেইখিনি তথ্য লাভ কৰিব পাৰিবা তো ছাত্ৰ-ছাত্ৰীসকল ভিডিওটি আৰম্ভ কৰাৰ আগত মাত্ৰ এটা সৰু ৰিকুৱেষ্ট কৰিবলৈ বিচাৰিছো যদি এতিয়ালৈকে এই ভিডিওটি তোমালোকে লাইক কৰা নাই এতিয়াই এই ভিডিওটি লাইক কৰি দিয়া শেয়ার কৰি দিয়া আৰু এই মিন্টু আসাম টেকনিক্যাল চেনেলটো সাবস্ক্রাইব কৰি ৰাখিবা এনেকুৱা নতুন নতুন ইনফৰমেচন হ'ম তোমালোকে জানিবৰ বাবে मरम छात्र प्रथमते मैं तुम लोग गुरुत्वपूर्ण तथ्य जानवे ऊल्सूँ निश्चय तुम लोग स्क्रीन देखा इतने लिखा सेबा क्वेश्चन पेपर लास्ट एट इयर सेबा क्वेश्चन पेपर तो बहुत छात्र छात्री कि 2021 बर्ष मेट्रिक परीक्षा भय माने के प्रश्न जानव विचार और तार बहुत छात्र छात्री 2019 बर्ष पेपर समूह जानव विचार माने चाह विचार और 2019 बर्ष पेपरबूर বিচাৰি নাপায় তো ছাত্ৰ-ছাত্ৰীসকল মই তোমালোকক জনাবলৈ বিচাৰিছো তোমালোকে এই ৱেবসাইটটোৰ জৰিয়তে তোমালোকে 2019 বৰ্ষৰ 2018 বৰ্ষৰ 2017 বৰ্ষৰ তোমালোকে মেট্ৰিক পৰীক্ষাৰ কোৱেশ্চন পেপাৰসমূহ ডাউনলোড কৰিব পাৰিবা এই অফিচিয়েল ৱেবসাইটটোৰ জৰিয়তে তো ছাত্ৰ-ছাত্ৰীসকল যেতিয়া এই ৱেবসাইটটো অকণমান তলৰ পিনে যাম তো ইয়াতে সুন্দৰভাৱে গোটেইখিনি দিয়া হৈছে ইয়াতে তোমালোকে নিশ্চয় দেখিবলৈ পাইছা 2019 সেবা কোৱেশ্চন পেপাৰ 2019 যদি তোমালোকে 2019 বৰ্ষৰ পেপাৰসমূহ চাব বিচৰা মানে 2019 বৰ্ষত কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিছিল তো ছাত্ৰ-ছাত্ৰীসকল তোমালোকে এইটো ৱেবসাইটৰ জৰিয়তে জানিব পাৰিবা ইয়াতে সকলো বিষয়ৰে কোৱেশ্চন পেপাৰ আছে ইয়াতে অসমীয়া আছে গণিতৰ আছে বিজ্ঞানৰ আছে গোটেইখিনি ইয়াতে ডাউনলোড অপচন বুলি তোমালোকে নিশ্চয় দেখিবলৈ পাইছা যেতিয়া তোমালোকে ডাউনলোড কৰিবা কোৱেশ্চন পেপাৰসমূহ ডাউনলোড হৈ যাব আৰু তোমালোকে কোৱেশ্চন পেপাৰসমূহ চাব পাৰিবা তো ছাত্ৰ-ছাত্ৰীসকল তোমালোকে এই ৱেবসাইটটোৰ জৰিয়তে তোমালোকক যিটো বৰ্ষৰ কোৱেশ্চন পেপাৰ লাগে তোমালোকে সেইটো বৰ্ষৰে কোৱেশ্চন পেপাৰ ডাউনলোড কৰিব পাৰিবা এতিয়া ছাত্ৰ-ছাত্ৰীসকল তোমালোকে নিশ্চয় স্ক্ৰিনত দেখিবলৈ পাইছা ইয়াতে লিখা আছে হাই স্কুল শিক্ষান্ত পৰীক্ষাৰ সময়সূচী ঘোষণা কৰা হৈছে আৰু ইয়াতে জনোৱা হৈছে 14 ফেব্ৰুৱাৰী পুৱা 9 বজাৰ পৰা মেট্ৰিক পৰীক্ষাটো অনুষ্ঠিত কৰা হ'ব 2 মাৰ্চলৈকে ঠিক আছে আৰু ইয়াতে ৰুটিনখন আপডেট কৰা হৈছে ইয়াতে প্ৰথম দিনাখনে অৰ্থাৎ 14 ফেব্ৰুৱাৰী পুৱা 9 বজাৰ পৰা 12 বজালৈ ইংৰাজী পৰীক্ষাটো অনুষ্ঠিত কৰা হ'ব আৰু 16 ফেব্ৰুৱাৰীত আগাবেলা অসমীয়া বিষয়টো আছে তাৰ পিছত আহি যাব 18 ফেব্ৰুৱাৰী আগাবেলা সমাজ বিজ্ঞান আছে 22 ফেব্ৰুৱাৰী আগাবেলা সাধাৰণ গণিত আছে 23 ফেব্ৰুৱাৰী আগাবেলা হুকুমাৰ কলা আছে লগতে 23 ফেব্ৰুৱাৰী পিছবেলা সংগীত নৃত্য আছে যিসকলৰ সংগীত নৃত্য বিষয় আছে সেইসকলে ফেব্ৰুৱাৰী পিছবেলা পৰীক্ষাটো দিব পাৰিব পিছবেলা আছে পৰীক্ষাটো তাৰপিছত 25 ফেব্ৰুৱাৰী আগাবেলা সাধাৰণ বিজ্ঞান আছে 26 ফেব্ৰুৱাৰী আগাবেলা মিল অৰ্থাৎ ইংৰাজী বিষয়টো আছে তাৰপিছত 28 ফেব্ৰুৱাৰী আগাবেলা হিন্দী আছে বা আৰবী ইলেক্টিভ ছাবজেক্ট আছে তাৰপিছত 21 মাৰ্চ আগাবেলা মণিপুৰী বড়ো হানহনথালি ঐশিক এনেকুৱা বিষয়বোৰ আছে তো তাৰপিছত 2 মাৰ্চ আগাবেলা সংস্কৃত নহয়তো আৰবী বা উচ্চ গণিত 2 মাৰ্চৰ দিনা আছে আৰু 2 মাৰ্চৰ দিনাও বহুতৰে বেলেগ বেলেগ বিষয় থাকে তো 2 মাৰ্চৰ দিনা বুৰঞ্জী আছে ভূগোল আছে গাৰ্হস্থ্য বিজ্ঞান আছে তাৰপিছত 2 মাৰ্চৰ দিনা আগাবেলা নেপালী আছে বেংগলী আছে কম্পিউটাৰ বিজ্ঞান আছে তো ছাত্ৰ-ছাত্ৰীসকল তোমালোকে নিশ্চয় জানিব পাৰিলা যে কোন তাৰিখে কোনটো বিষয় আছে 2021 বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ এতিয়া ছাত্ৰ-ছাত্ৰীসকল গুৰুত্বপূৰ্ণ তথ্য মই তোমালোকক জনাবলৈ বিচাৰিছোঁ এই নিউজটো সম্প্ৰচাৰ কৰিছে DY365 নামৰ চেনেলটোৱে এইটো ফটো মানে বহুতো ছাত্ৰ-ছাত্ৰীৰ ওচৰলৈ গৈছে হোৱাটছএপত বা ফেচবুকত আৰু ছাত্ৰ-ছাত্ৰীসকলে ভাবি আছে যে 2021 বৰ্ষৰ মেট্ৰিক পৰীক্ষাটো 14 ফেব্ৰুৱাৰীৰ পৰা অনুষ্ঠিত কৰা হ'ব এতিয়া ছাত্ৰ-ছাত্ৰীসকল মই তোমালোকক গুৰুত্বপূৰ্ণ তথ্যটো জনাই আছোঁ তোমালোকে মাত্ৰ ভিডিঅ'টি একলকে চাই থাকা মৰম ছাত্ৰ-ছাত্ৰীসকল এতিয়া মই এটা নতুন ৱেবসাইটত আহিছোঁ আৰু এই ৱেবসাইটটোৰ নাম হৈছে sebaonline.org
এইটো হৈছে সেবাৰ অফিচিয়েল ওয়েবসাইট আৰু এই ওয়েবসাইটটোৰ জৰিয়তে মেট্ৰিক দিবলগা ছাত্ৰ-ছাত্ৰীসকলে ইয়াৰ পৰা মেট্ৰিক পৰীক্ষাৰ ৰুটিন ডাউনলোড কৰিব পাৰিব লগতে মেট্ৰিক পৰীক্ষাটো কোন তাৰিখৰ পৰা আৰম্ভ কৰা হ'ব এই ওয়েবসাইটটোৰ জৰিয়তে সকলোখিনি নটিফিকেশ্যন জানিব পাৰিব লগতে 2021 বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট কেতিয়া ঘোষণা কৰা হ'ব গোটেইখিনি এইটো ওয়েবসাইটৰ জৰিয়তে জানিব পাৰিব মেট্ৰিক দিবলগা ছাত্ৰ-ছাত্ৰীসকলে আৰু এতিয়া ছাত্ৰ-ছাত্ৰীসকল আমি এই নটিফিকেশ্যন আহিয়া কিনে আমি চাম যে 2021 বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ ৰুটিন বা তাৰিখটো ঘোষণা কৰিছে নেকি তো ছাত্ৰ-ছাত্ৰীসকল এতিয়া ইয়াতে তোমালোকে দেখিবলৈ পাইছা নটিফিকেশ্যন অপশ্যনটো এই নটিফিকেশ্যন অপশ্যনটোত এবাৰ ক্লিক কৰিম ক্লিক কৰাৰ পিছত ইয়াতে আমি চাম আহিছে নে নাই তো ইয়াতে এক নম্বৰ অপশ্যনটো দিয়া আছে ৰিজাল্ট অফ দ্য ইণ্টাৰভিউ ফৰ দ্য পোষ্ট অফ একাউণ্ট এছিষ্টেণ্ট আৰু দুই নম্বৰ অপশ্যনটো হৈছে নটিচ ৰিগাৰ্ডিং এক্সটেনশ্যন অফ ফৰ্ম ফিল আপ আপডেট ফৰ এইচ এছ এল চি এইচ এম এক্সামিনেশ্যন 2021 তো ছাত্ৰ-ছাত্ৰীসকল ইয়াতে মই গোটেইখিনি চালোৱে অলৰেডি এতিয়া পৰ্যন্তলৈকে সেবাৰ এই অফিচিয়েল ৱেবছাইটটোত মেট্ৰিক পৰীক্ষাৰ ৰুটিন বা তাৰিখটো এতিয়া পৰ্যন্তলৈকে ঘোষণা কৰা হোৱা নাই আৰু ছাত্ৰ-ছাত্ৰীসকল যিটো মই ডি ৱাই 365ৰ নিউজটো সম্প্ৰচাৰ কৰাটো দেখুৱালোঁ এইটো এই বৰ্ষৰ নহয় ডি ৱাই 365ৰ এইটো যোৱা বৰ্ষৰে হয় 2019 বৰ্ষৰে হয় আৰু বহুতো ছাত্ৰ-ছাত্ৰীৰ হোৱাটছআপ বা ফেচবুকত এইটো ভাইৰেল হৈ আছে আৰু ছাত্ৰ-ছাত্ৰীসকলে কমেণ্ট বক্সত কমেণ্ট কৰি সুধি আছে যে 14 ফেব্ৰুৱাৰীৰ পৰা মেট্ৰিক পৰীক্ষাটো হ'ব নেকি তাৰ বাবে ছাত্ৰ-ছাত্ৰীসকল মই তোমালোকৰ মাজত এই ভিডিঅ'টি লৈ আহিছোঁ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল নিশ্চয় তোমালোকে এই ভিডিঅ'টিৰ জৰিয়তে সকলোখিনি তথ্য জানিব পাৰিলা যে 2021 বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ তাৰিখ আৰু ৰুটিন এতিয়া পৰ্যন্তলৈকে ঘোষণা কৰা হোৱা নাই ডি ৱাই 365ৰ যিটো ফটো মই তোমালোকক দেখুৱালোঁ এই ফটোটো মানে সকলো ছাত্ৰ-ছাত্ৰীৰ মাজত ভাইৰেল হৈ পৰিছে ছাত্ৰ-ছাত্ৰীসকলে কনফিউজনত পৰিছে আৰু ছাত্ৰ-ছাত্ৰীসকল মই তোমালোকক জনাবলৈ বিচাৰিছোঁ সেইটো যোৱা বছৰৰে হয় ডি ৱাই 365ৰ কোনোবাই ফটোটো স্ক্ৰীনশ্বট মাৰিছে মাৰি পেলাই হোৱাটছআপত দি দিছে তো ছাত্ৰ-ছাত্ৰীসকলে কনফিউজন হৈ কিনে সকলো ছাত্ৰ-ছাত্ৰীকে শ্বেয়াৰ কৰি দিছে আৰু তাৰ বিনিময়ত সকলো ছাত্ৰ-ছাত্ৰীৰ মনত কনফিউজন হৈ গৈছে যে 14 ফেব্ৰুৱাৰীৰ পৰা প্ৰকৃততে মেট্ৰিক পৰীক্ষাটো অনুষ্ঠিত কৰিব নেকি তো ছাত্ৰ-ছাত্ৰীসকল তোমালোকে এই ভিডিঅ'টিৰ জৰিয়তে সকলোখিনি কনফিউজন দূৰ হৈ গ'ল আৰু ছাত্ৰ-ছাত্ৰীসকল মই তোমালোকক জনাবলৈ বিচাৰিছোঁ 2021 বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ তাৰিখ আৰু ৰুটিনটো ঘোষণা কৰি দিয়াৰ লগে লগেই মই তোমালোকৰ মাজত নতুন ভিডিঅ' লৈ আহিম তোমালোকে মোৰ নতুন ভিডিঅ'বিলাক পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি তোমালোকে নটিফিকেশ্যনটো অল কৰি থৈ দিবা তেতিয়া যেতিয়াই মই ভিডিঅ' দি থাকোঁ তোমালোকে নটিফিকেশ্যনবোৰ পাই থাকিবা এতিয়া ছাত্ৰ-ছাত্ৰীসকল শেষত মই তোমালোকক জনাবলৈ বিচাৰিছোঁ 2021 বৰ্ষত আহিবলগীয়া মেট্ৰিক পৰীক্ষাৰ সকলো বিষয়ৰে ইম্পৰ্টেণ্ট কুৱেশ্যনসমূহ তোমালোকক লাগিব নেকি যদি ছাত্ৰ-ছাত্ৰীসকল তোমালোকক সকলো বিষয়ৰে গণিত বিজ্ঞান ইংৰাজী সকলো বিষয়ৰে যদি তোমালোকক ইম্পৰ্টেণ্ট কুৱেশ্যনসমূহ লাগে তেন্তে তোমালোকে এই ভিডিঅ'টিৰ কমেণ্ট বক্সত সকলো ছাত্ৰ-ছাত্ৰীয়ে ছাপোৰ্ট কৰিব লাগিব মানে সকলো ছাত্ৰ-ছাত্ৰীয়ে কমেণ্ট কৰি কমেণ্টত জনাই দিব লাগিব যে আমাক সকলো বিষয়ৰে ইম্পৰ্টেণ্ট কুৱেশ্যনসমূহ দিব লাগে তো ছাত্ৰ-ছাত্ৰীসকল মই তোমালোকৰ মাজত সকলো বিষয়ৰে 2021 বৰ্ষৰ আহিবলগা ইম্পৰ্টেণ্ট কুৱেশ্যনসমূহ তোমালোকৰ মাজত ভিডিঅ' বনাই শ্বেয়াৰ কৰিম তো ছাত্ৰ-ছাত্ৰীসকল সকলোৱে এই ভিডিঅ'টিত কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিয়া ইম্পৰ্টেণ্ট কুৱেশ্যনসমূহ লাগে আৰু ছাত্ৰ-ছাত্ৰীসকল এইখিনিতে জনাবলৈ বিচাৰিছোঁ ইম্পৰ্টেণ্ট কুৱেশ্যনসমূহ মই তোমালোকক মেট্ৰিক পৰীক্ষাৰ এমাহ আগত শ্বেয়াৰ কৰিম কাৰণ যেতিয়া মেট্ৰিক পৰীক্ষাৰ এমাহ আগত শ্বেয়াৰ কৰিম তেতিয়া সকলো ছাত্ৰ-ছাত্ৰীয়ে পঢ়িবলৈ ঠাউতি হ'ব মানে এতিয়াই যদি মই তোমালোকৰ মাজত ইম্পৰ্টেণ্ট কুৱেশ্যনসমূহ শ্বেয়াৰ কৰোঁ তোমালোকৰ পঢ়াৰ ঠাউতিটো কম হৈ যাব তো যেতিয়া মেট্ৰিক পৰীক্ষাৰ আগ মুহূৰ্তত তোমালোকৰ মাজত মই শ্বেয়াৰ কৰিম তেতিয়া সকলো ছাত্ৰ-ছাত্ৰীয়ে সেই প্ৰশ্নসমূহ পঢ়িব আৰু সেই প্ৰশ্নসমূহ যদি তোমালোকে ভালদৰে পঢ়া নহয় তেতিয়া তোমালোকে 100% গেৰাণ্টি 60% মাৰ্ক তোমালোকে ল'ব পাৰিবা মানে তোমালোকে ফাৰ্ষ্ট ডিভিজনলৈ মেট্ৰিক পৰীক্ষাত পাছ কৰিব পাৰিবা ইজিলি তো ছাত্ৰ-ছাত্ৰীসকল সকলোৱে কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিয়া তো ছাত্ৰ-ছাত্ৰীসকল আজিৰ ভিডিঅ'টি ইমানতে অন্ত পেলাইছোঁ যদি ভিডিঅ'টি ভাল পালা লাইক কৰা শ্বেয়াৰ কৰা আৰু এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা সকলো নটিফিকেশ্যন পাবৰ বাবে আজিলৈ ইমানেই আছিলে ধন্যবাদ জয় আই অসম।